নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি আলোচনা কৰিম সূচক আৰু ইয়াৰ বিভিন্ন বিধিৰ বিষয়ে। সূচক আৰু বিভিন্ন বিধিৰ বিষয়ে জনাৰ আগতে আমি প্ৰথমে জানিব লাগিব এই সূচক আৰ্হিৰ সংখ্যাবিলাকক কেনেদৰে লিখে আৰু কেনেদৰে পঢ়ে। এতিয়া তোমালোকে ভালদৰে মন কৰা, আমি ইয়াত লিখিছোঁ এ, ইয়াৰ ওপৰত লিখিছোঁ এন। ইয়াক এই এটোক কোৱা হ'ব ভূমি, অৰ্থাৎ ইয়াৰ এইটো হৈছে বেচ, আৰু ওপৰৰ সংখ্যাটো কোৱা হয় সূচক, অৰ্থাৎ এইটো হৈছে এক্সপনেণ্ট। আমি যদি গোটেইটো একেলগে পঢ়োঁ, ইয়াক আমি কি বুলি পঢ়িম, এৰ এন তম ঘাত। কিন্তু ইয়াক আমি এতিয়া এনেদৰেহে পঢ়িব লাগিব, এ টু দ্য পাৱাৰ এন। অৰ্থাৎ আমি যদি লিখোঁ ফাইভৰ ওপৰত, যেনে আমি ছেভেন লিখিলোঁ, ইয়াক আমি পঢ়িব লাগিব ফাইভ টু দ্য পাৱাৰ ছেভেন। এতিয়া আমি সূচকৰ বিভিন্ন বিধিবিলাকৰ বিষয়ে জানিব লাগিব, কাৰণ সূচকৰ বিভিন্ন বিধিবিলাক জানিলেহে আমি ইয়াৰ সমস্যাবিলাক সমাধান কৰিব পাৰিম। এতিয়া প্ৰথমটো হৈছে এ টু দি পাৱাৰ এম ইনটু এ টু দি পাৱাৰ এন। আমি এটা কথা মনত ৰাখিব লাগিব, সূচকৰ সূত্ৰবিলাক সদায় পূৰণ বা হৰণৰ ক্ষেত্ৰতহে আছে, কেতিয়াও যোগ বা বিয়োগৰ ক্ষেত্ৰত নাই। এতিয়া তোমালোকে ভালকৈ মন কৰা, এ টু দি পাৱাৰ এম ইনটু এ টু দি পাৱাৰ এন ইজ ইকুৱেল টু এ টু দি পাৱাৰ এম প্লাছ এন। অৰ্থাৎ সূচকৰ ক্ষেত্ৰত যদি মাজত পূৰণ চিন থাকিলে, যদি বেচবিলাক একে হয়, আমি সূচকখিনি যোগ কৰিব লাগিব, অৰ্থাৎ এম প্লাছ এন। উদাহৰণস্বৰূপে ফাইভ টু দ্য পাৱাৰ ফ'ৰ ইনটু ফাইভ টু দি পাৱাৰ ছেভেন ইনটু ফাইভ টু দি পাৱাৰ নাইন। এতিয়া আমি ইয়াত দেখিছোঁ ইয়াত বেচবিলাক সম্পূৰ্ণৰূপে একে, ফাইভ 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 ছেম। এতিয়া আমি এক্সপনেণ্টবিলাক এড কৰিব লাগিব, ফ'ৰ প্লাছ ছেভেন প্লাছ নাইন, অৰ্থাৎ ইয়াৰ উত্তৰ হ'ব ফাইভ টু দি পাৱাৰ টুৱেণ্টি। ইয়াৰ পাছতে হৈছে এ টু দি পাৱাৰ এম অহৰণ এ টু দি পাৱাৰ এন ইজ ইকুৱেল টু এ টু দি পাৱাৰ এম মাইনাছ এন। অৰ্থাৎ হৰণৰ ক্ষেত্ৰত যদি বেচবিলাক একে হয়, আমি সূচকবিলাক মাইনাছ কৰিব লাগিব। উদাহৰণস্বৰূপে টেন টু দি পাৱাৰ নাইন অহৰণ টেন টু দি পাৱাৰ ফাইভ। ইয়াত আমি দেখা পাইছোঁ ইয়াত বেচবিলাক সম্পূৰ্ণৰূপে একে, অৰ্থাৎ দহ দহ একে আছে। এতিয়া আমি সূচকবিলাক মাইনাছ কৰিব লাগিব, অৰ্থাৎ টেন টু দি পাৱাৰ নাইন মাইনাছ ফাইভ, মানে ইয়াৰ উত্তৰ হ'ব টেন টু দি পাৱাৰ ফ'ৰ। ইয়াৰ পাছতেই হৈছে এ টু দি পাৱাৰ এম ইনটু বি টু দি পাৱাৰ এম। ইয়াত পূৰণৰ ক্ষেত্ৰত আছে, কিন্তু ইয়াত বেচবিলাক একে নহয়, ইয়াত কিন্তু সূচকবিলাক একে। সূচকবিলাক একে হ'লে কিন্তু আমি বেচবিলাক মাল্টিপ্লাই কৰিব লাগিব, পূৰণ কৰিব লাগিব। উদাহৰণস্বৰূপে ফাইভ টু দি পাৱাৰ ফ'ৰ ইনটু ছেভেন টু দি পাৱাৰ ফ'ৰ। পূৰণৰ ক্ষেত্ৰত ইয়াত চাই লোৱা, তোমালোকে বেচবিলাক একে নাই, ইয়াত কিন্তু সূচকবিলাক একে আছে, ফ'ৰ ফ'ৰ একে আছে। আমি এতিয়া বেচবিলাক পূৰণ কৰিব লাগিব, ফাইভ ইনটু ছেভেন হ'ল টু দি পাৱাৰ ফ'ৰ, অৰ্থাৎ সাত পাঁচগুণ পঁয়ত্ৰিছ থাৰ্টি ফাইভ হ'ল টু দ্য পাৱাৰ ফ'ৰ। ইয়াৰ পাছতেই হৈছে এ টু দি পাৱাৰ এম অহৰণ এ টু দি পাৱাৰ বি টু দি পাৱাৰ এম। অৰ্থাৎ ইয়াত চাই লওঁ তোমালোকে সূচকবিলাক একে, ইয়াত হৰণ আছে, আমি বেচবিলাক হৰণ কৰিম, অৰ্থাৎ টেন টু দি পাৱাৰ থাৰ্টিন হৰণ নাইনটিন টু দি পাৱাৰ থাৰ্টিন। ইয়াত আমি দেখিছোঁ সূচকবিলাক একে আছে, এইটো আমি এনেদৰে লিখিব লাগিব টেন বাই নাইনটিন হল টু দি পাৱাৰ থাৰ্টিন। মই ভাবিছোঁ তোমালোকে এইখিনিলৈকে বুজি পাইছা। ইয়াৰ পাছতেই এ টু দি পাৱাৰ এম হল টু দি পাৱাৰ এন, অৰ্থাৎ সূচকৰ ওপৰত যেতিয়া সূচক থাকিব, আমি সদায় মাল্টিপ্লাই কৰিব লাগিব। উদাহৰণস্বৰূপে ফাইভ টু দি পাৱাৰ ফ'ৰ হ'ল টু দি পাৱাৰ ছেভেন। ইয়াৰ কেলকুলেশ্যন হ'ব ফাইভ টু দি পাৱাৰ ফ'ৰ ইনটু ছেভেন, মানে ফাইভ টু দি পাৱাৰ টুৱেণ্টি এইট। ইয়াৰ ক্ষেত্ৰত আমি এটা বস্তু মনত ৰাখিব লাগিব, ইয়াত এটা ব্ৰেকেট থাকিব লাগিব, ব্ৰেকেট থাকিলেহে এনেকৈ আমি সূত্ৰ এপ্লাই কৰিব পাৰিম। ইয়াৰ পাছতেই হৈছে এ টু দি পাৱাৰ জিৰ' ইজ ইকুৱেল টু ওৱান। উদাহৰণস্বৰূপে ফাইভ টু দি পাৱাৰ জিৰ' ইকুৱেল টু ওৱান, ইয়াৰ পৰা আমি এইটোৱে বুজিব লাগিব যেতিয়া সূচকত জিৰ' থাকিব, এই গোটেই তথ্য ৰাশিৰ মান হ'ব ওৱান। মই যদি লিখোঁ এ প্লাছ বি হ'ল টু দি পাৱাৰ জিৰ', ইয়াৰ মান হ'ব ওৱান। ইয়াৰ পাছত এ টু দি পাৱাৰ এম মাইনাছ এম, এ টু দি পাৱাৰ মাইনাছ এম, অৰ্থাৎ যেতিয়া সূচকটো মাইনাছত থাকিব, মাইনাছ যদি আমি প্লাছ কৰি দিম, এই বেচটো সদায় কি হৈ যাব, প্ৰতিক্ৰম হৈ যাব। উদাহৰণস্বৰূপে ফাইভ টু দি পাৱাৰ মাইনাছ ফ'ৰ, ইয়াত মন কৰা তোমালোকে ইয়াত সূচকটো আছে, মাইনাছত আছে, এই মাইনাছ ফ'ৰটো মই যেতিয়া প্লাছ ফ'ৰ কৰি দিম, ইয়াত বেচটো প্ৰতিক্ৰম হৈ যাব, অৰ্থাৎ ফাইভটো হৈ যাব ওৱান বাই ফাইভ। আকৌ মাইনাছ ছেভেন বাই নাইন হ'ল টু দি পাৱাৰ মাইনাছ থ্ৰী,
এতিয়া চাই লোৱা সূচকৰ যিটো মাইনাছ আছে, মাইনাছ এইটো মই যদি প্লাছ থ্ৰী কৰি দিওঁ, এতিয়া বেছটো প্ৰতিক্ৰম হৈ যাব। মাইনাছ ছেভেন বাই নাইনটো হ'ব মাইনাছ নাইন বাই ছেভেন। তোমালোকে নিশ্চয় বুজি পাইছা। ইয়াৰ শেষৰ বিধিটো আমি চাম, এম ৰুট এ, অৰ্থাৎ এই মূল চিনটো আঁতৰাই দিয়াৰ লগে লগে ইয়াত কি সংখ্যা আছে আমি সেইটো চাব লাগিব। এতিয়া কি হৈ যাব, ওৱান বাই এম। উদাহৰণস্বৰূপে থ্ৰী ৰুট ফাইভ, এইটো হৈছে কিউব ৰুট, এইটো যদি আমি আঁতৰাই দিওঁ এইটো কি হ'ব, ফাইভ টু দি পাৱাৰ ওৱান বাই থ্ৰী। ছেভেন ৰুট নাইন, এইটো হ'ব কি, নাইন টু দি পাৱাৰ ওৱান বাই ছেভেন। এইখিনিয়ে হৈছে সূচকৰ বিধি। তাৰোপৰি আমি ইয়াৰ পিছত জানিব লাগিব, যুগ্ম সংখ্যক ঋণাত্মক সংখ্যাৰ পূৰণফল সদায় ধনাত্মক হয় আৰু অযুগ্ম সংখ্যক ঋণাত্মক সংখ্যাৰ পূৰণফল সদায় ঋণাত্মক হয়। মই উদাহৰণস্বৰূপে লৈছোঁ মাইনাছ ওৱান টু দি পাৱাৰ হাণ্ড্ৰেড, অৰ্থাৎ ইয়াত মাইনাছো হাণ্ড্ৰেডটা আছে, ওৱানো হাণ্ড্ৰেডটা আছে। এতিয়া ইয়াত আছে মাইনাছ হাণ্ড্ৰেড, মানে কি মাইনাছ এশটা আছে, বিয়োগ এশটা আছে। এশটো যিটো যুগ্ম হয় সেইকাৰণে চিনটো ইয়াত প্লাছ হৈছে, আৰু এক আমি জানো যে যিমানেই পূৰণ নহ'ব একটো সদায় একেই হ'ব। আকৌ মাইনাছ ওৱান টু দি পাৱাৰ ওৱান জিৰ' ফাইভ, অৰ্থাৎ মাইনাছো ওৱান জিৰ' ফাইভটা আছে, ওৱানো ওৱান জিৰ' ফাইভটা আছে। মাইনাছ ওৱান জিৰ' ফাইভ, যিহেতু ওৱান জিৰ' ফাইভটো অযুগ্ম সংখ্যা সেয়েহে ইয়াত মাইনাছ হৈছে, আৰু এক যিমানেই পূৰণ নহ'ব একটা একেই হ'ব। মই ভাবিছোঁ তোমালোকৰ ভিডিঅ'টোৱে তোমালোকক অলপ হ'লেও উপকৃত কৰিছে। যদি তোমালোকৰ ভাল লাগিছে তোমালোকে লাইক আৰু শ্বেয়াৰ কৰিবা। ধন্যবাদ।